Hello and welcome to Inspiration IAS Daily News Analysis ot আজি আমি আলোচনা কৰিম 31 ডিসেম্বৰ 2020 চনৰ দা আসাম ট্ৰিবিউন পেপাৰখন APSC UPSC পৰীক্ষাৰ বাবে Inspiration IAS ৰ তৰফৰ পৰা ফ্ৰী ষ্টাডি মেটেৰিয়েল প্ৰভাইড কৰি থকা হৈছে ডেইলি MCQ বিশ্লেষণ আদি নিচিনা ফ্ৰী ষ্টাডি মেটেৰিয়েল পাবলৈ আপোনালোকে আমাৰ ৱেবছাইট www.inspirationis.org ত লগইন কৰিব পাৰে লগতে আমাৰ সোশ্যাল মিডিয়া প্লেটফৰ্ম Facebook, Instagram, YouTube channel আৰু Telegramৰ পৰা আপোনালোকে ফ্ৰী ষ্টাডি মেটেৰিয়েলসমূহ ডাউনলোড কৰিব পাৰে আমাৰ UPSC APSC ফাউণ্ডেশ্যন বেটছৰ অনলাইন অফলাইন দুইটা মাধ্যমতে ক্লাছ চলি আছে আপোনালোকে নিজকে এনৰোল কৰিবলৈ আপোনাৰ ফোন নম্বৰ যোগাযোগ কৰিব পাৰে সো এতিয়া চাওঁ হওক আজি আসাম ট্ৰিবিউনৰ প্ৰধান ইম্পৰ্টেন্ট টপিক কিটা প্ৰথম ইম্পৰ্টেন্ট টপিকটো হৈছে Assam Repealing Bill 2020 State abolishes Madrasa Act Assembly passes Assam Repealing Bill 2020 The State Assembly on 38 December 2020 passed Assam Repealing Bill 2020 abolishing ki abolish kora hoisile The Assam Madrasa Education Provincialization Act 1995 and the Assam Madrasa Education Provincialization of Services of Employees and Reorganization of Madrasa Educational Institutions Act 2018 অসমত যি মাদ্ৰাসা শিক্ষা চলি আছিল হে মাদ্ৰাসা শিক্ষাটো এতিয়াৰে পৰা আৰু যদি প্ৰচলন বন্ধ হয় তাৰ বাবে কি হৈছে যে ষ্টেট এছেম্বলিত যোৱা 30 তাৰিখে মানে অৰ্থাৎ যোৱা কালি এখন বিল উত্থাপন কৰা হৈছে যিখনক আমাৰ আসাম ৰিপিলিং বিল 2020 নাম দিয়া হৈছে আৰু সেই বিলখনে যি আসাম মাদ্ৰাসা এডুকেশ্যন প্ৰভিন্সিয়েলাইজেশ্যন এক্ট 1995 আৰু আসাম মাদ্ৰাসা এডুকেশ্যন প্ৰভিন্সিয়েলাইজেশ্যন অফ Services of Employees and Reorganization of Madrasa Educational Institution Act 2018 এই এক্ট দুখন এবলিশ কৰিব মানে ইয়াতে খাৰিজ কৰিব আৰু এই বিলখন পাছ হোৱাৰ পিছতে মানে গভৰ্ণৰৰ সাইন হোৱাৰ পিছতে এই বিলখন একতলে পৰিৱৰ্তন হৈ যি মাদ্ৰাসা শিক্ষা আছিল সেয়া সম্পূৰ্ণভাৱে বন্ধ হৈ পেলাই নৰ্মেল শিক্ষা ব্যৱস্থাৰ লগত এই শিক্ষাটো সংযুক্ত কৰা হ'ব আৰু লগতে ইয়াতে কোৱা হৈছে যে যি আৰবী শিক্ষা সেয়া যি নৰ্মেল শিক্ষা ব্যৱস্থা তাৰ লগতে আৰবী শিক্ষা গ্ৰহণ কৰিব পৰা হ'ব গতিকে তাত কোনো ধৰণৰ চিন্তা নাই যে মাদ্ৰাসা শিক্ষাটো বন্ধ কৰি দিলে যে আৰবী শিক্ষাৰ ওপৰত কিবা প্ৰভাৱ পৰিব আৰু লগতে অসমৰ শিক্ষামন্ত্ৰী হিমন্ত বিশ্ব শৰ্মা ডাঙৰীয়া কৈছে যে যি আৰবী শিক্ষাৰ প্ৰচলন বা যি আৰবী শিক্ষা সেয়া গ্ৰহণ কৰিব পৰা যাব নৰ্মেল শিক্ষা ব্যৱস্থাৰ দ্বাৰা আৰু লগতে অসমৰ শিক্ষামন্ত্ৰী হিমন্ত বিশ্ব শৰ্মা ডাঙৰীয়া কৈছে যে এই যি শিক্ষা মাদ্ৰাসা শিক্ষা হেতু এবলিশ কৰাৰ ফলত কি হ'ব যে যি মুসলিম কমিউনিটি আছে আমাৰ সেই মুসলিম কমিউনিটিৰ মাজৰ পৰা ডক্টৰ হক ইঞ্জিনিয়াৰ হক বা তেনেকুৱা ধৰণৰ বহুতখিনি আপোনাৰ প্ৰফেশনত এই মানুহখিনি আহিব পাৰিব আৰু যিয়ে নৰ্মেল শিক্ষা ব্যৱস্থাৰ লগত লগ লাগি এটা খুদুৰ প্ৰসাৰী এটা যাত্ৰা আৰম্ভ কৰিব সো আমি জানিব লগা কথা ইয়াতে পৰীক্ষা সম্বন্ধীয় এইখিনি যে যি এক দুখন আছে এই এক দুখনৰ যি সনগীটা এইকিটা আপোনাৰ উলটপালতকে কেতিয়াবা দিব পাৰে এইখিনি আমি জানি থোৱাটো ভাল আৰু এই বিলখন এক্ট হোৱাৰ পাছত যি এক্টটো আহিব যে আসাম ৰিপিলিং এক্ট 2020 হৈ আহিব সো এই এক্টখনে কোন দুটা আপোনাৰ ফৰ্মাৰ যি মাদ্ৰাসা এক্ট আছিল এই দুটা এবলিশ কৰি পেলাই এই মাদ্ৰাসা শিক্ষা সমাপ্ত কৰিছিল নেক্সট ইম্পৰ্টেন্ট টপিকটো হৈছে ড্ৰেজাৰ ফৰ ব্ৰহ্মপুত্ৰ আমাৰ ব্ৰহ্মপুত্ৰ নদীৰ খননৰ বাবে ইউনাইটেড ষ্টেটছৰ পৰা মানে আমেৰিকাৰ পৰা যি ড্ৰেজাৰ আনিব লগা আছিল এই ড্ৰেজাৰখন আপোনাৰ জানুৱাৰী মাহত আহি পাব বুলি অসমৰ ওয়াটাৰ ৰিসোৰ্সেছ মিনিষ্টাৰ কেশৱ মহন্ত ডাঙৰীয়া তেখেতে সদৰি কৰিছে ব্ৰহ্মপুত্ৰ খননৰ কাৰণে ড্ৰেজাৰ কিনা হ'ব ইউনাইটেড ষ্টেটছ অফ আমেৰিকাৰ পৰা আৰু সেই যি কিনা প্ৰসেসটো মানে প্ৰকিউৰমেন্ট যেটো প্ৰসেস সেই প্ৰসেসটো আপোনাৰ ক্লিনটেক ইনফ্ৰা প্ৰাইভেট লিমিটেডক দিয়া হৈছে আৰু এই প্ৰকিউৰমেন্ট প্ৰসেসটো আপোনাৰ প্ৰায় 18 কোটি টকাৰ এটা স্কিম হয় এই স্কিমটোৰ আন্ডাৰত এই যি ড্ৰেজাৰ এই ড্ৰেজাৰসমূহ কিনা হ'ব এতিয়া আমি চাইছো যি নৰ্থ ইষ্ট ৱাটাৰ মেনেজমেন্ট অথৰিটি ড্ৰাফট বিল 2020 এই বিলখন আপোনাৰ সেন্ট্ৰেল গভৰ্ণমেন্টৰ ফালৰ পৰা পাৰ্লিয়ামেন্টত উত্থাপন কৰা হ'ব নেক্সট পাৰ্লিয়ামেন্ট সেশনত গতিকে ইয়াৰ বিষয়ে কোৱা হৈছে যে এই যিখন বিল আহিব এইখনত কি হ'ব অসমৰ যি আপোনাৰ বানপানীৰ লগতে গৰাখহনীয়া সমস্যা এই সমস্যাসমূহ এই বিলখনৰ দ্বাৰা বা এই একখনৰ দ্বাৰা যদি এই বিলখন একটলে পৰিৱৰ্তন হয় সো এই একখনৰ দ্বাৰা এই গোটেই যি সমস্যা অসমৰ গৰাখহনীয়া হওক বা বানপানী হওক এই সমস্যাসমূহ দূৰ কৰিব পৰা যাব লগতে নেশ্যনেল লেভেলত এটা ইম্পৰ্টেন্স এটো গেইন কৰিব অসমৰ বানপানীয়ে হওক বা অসমৰ গৰাখহনীয়া সমস্যাই হওক গতিকে এই কথাখিনিও অসমৰ যি ওয়াটাৰ ৰিসোৰ্স মিনিষ্টাৰ কেশৱ মহন্ত তেখেতে সদৰি কৰিছে সো আমি জানিব লগা কথা ইয়াত এইখিনি যে এই যি ড্ৰেজাৰ প্ৰকিউৰমেন্ট প্ৰসেস এটো কাক দিয়া হৈছে অসম চৰকাৰৰ দ্বাৰা এটো হল ক্লিনটেক ইনফ্ৰা প্ৰাইভেট লিমিটেড আৰু
এই ড্ৰেজাৰসমূহ কোনখন দেশৰ পৰা পাৰচেজ কৰা হ'ব। নেক্সট ইম্পৰ্টেণ্ট টপিকটো লুমাৰ ডাই লিটাৰাৰী এৱাৰ্ড 2020 অসমৰ বিশিষ্ট শিক্ষাবিদ চন্দ্ৰ বৰপাত্ৰ গোহাঁই তেখেতে যে সাহিত্য সূৰ্য লুমাৰ ডাই মেমৰিয়েল সাহিত্য বঁটা সেয়া লাভ কৰিবলৈ সক্ষম হৈছে আৰু এই যিটো বঁটা এই বঁটাটো প্ৰদান কৰে আপোনাৰ অৰুণাচল প্ৰদেশ লিটাৰাৰী ছ'চাইটি APLS আৰু এই বঁটাটো তেখেতে লাভ কৰিছে অৰুণাচলৰ বিশিষ্ট সাহিত্যিক ইয়েছে দৰ্জি ডাঙৰীয়াৰ পৰা। চ' আমি জানি চোৱাটো ভাল যে লুমাৰ ডাই লিটাৰাৰী এৱাৰ্ড কোনে পাইছিলে আৰু এই বঁটাটো কোনে প্ৰদান কৰে। নেক্সট ইম্পৰ্টেণ্ট টপিকটো হৈছে ডিষ্টাৰ্ব এৰিয়া টেক ফৰ নাগালেণ্ড এগেইন ইন এক্সাৰচাইজ অফ দ্য পাৱাৰ্ছ কনফাৰ্ড বাই ছেকশ্যন 3 অফ দ্য আৰ্ম ফৰ্চেছ স্পেচিয়েল পাৱাৰ্ছ এক্ট 1958 দ্য চেণ্ট্ৰেল গভৰ্ণমেণ্ট hereby declares that whole of the Nagaland state to be a disturbed area for a period of 6 months with effect from December 38, 2020 for the purpose of that act. Nagalandot ji Armed Forces Special Power Act shortly APSPA এটো ইমপ্লিমেণ্ট হৈ আছিলে হেতু আকৌ 6 মাহৰ বাবে এক্সটেন্ড কৰি দিয়া হ'ল ডিসেম্বৰ 30 তাৰিখৰ পৰা আকৌ 6 মাহ এটো এক্সটেন্ড হ'ল গতিকে হে নাগালেণ্ডখনক আকৌ ডিস্টাৰ্ব এৰিয়াৰ লিষ্টত কেটেগৰাইজ কৰা হৈছে। সো এতিয়া APSPAৰ বিষয়ে আমি অকমান জানি লোৱা হওক যে APSPA আছে আৰ্ম ফৰ্চেছ স্পেচিয়েল পাৱাৰ্ছ এক্ট 1958 নৰ্থ ইষ্ট ষ্টেটত যেতিয়া ভায়োলেন্স বহুত বেছি বাঢ়ি গৈছিলে তেতিয়াই কি হৈছিলে এই APSPA এক্টটো 1958ত বিশেষকৈ এইটো নাগালেণ্ডত প্ৰথমে আপোনাৰ কি হৈছিলে যে ডিস্টাৰবেন্স আহিছিলে সেই ডিস্টাৰবেন্স আহাৰ পিছত চেন্ট্ৰেল গভৰ্ণমেণ্টে এই এখন আনিছিলে দ্য আৰ্ম ফৰ্চেছ স্পেচিয়েল পাৱাৰ বিল ৱাজ পাছড বাই বোথ দ্য হাউচেছ অফ পাৰ্লিয়ামেণ্ট and it was approved by the president on September 11, 1958 11 September 1958ত ভাৰতৰ ৰাষ্ট্ৰপতিয়ে এই যেটো বিল আৰ্ম ফৰ্চেছ স্পেচিয়েল পাৱাৰ্ছ বিল এইখন সাইন কৰিছিলে আৰু তেতিয়া এই বিলখন এক্টলৈ পৰিৱৰ্তন হৈছিলে ইট বিকেম নোন এজ দ্য আৰ্ম ফৰ্চেছ স্পেচিয়েল পাৱাৰ্ছ এক্ট 1958 এতিয়া আমি যি পাৱাৰ আছে এই বিলখনৰ আন্ডাৰত যি পাৱাৰ আপোনাৰ কি হয় এক্সাৰসাইজ কৰে আৰ্ম ফৰ্চেছে সেইখিনি অকমান আমি জানিলে আহক দে হ্যাভ দ্য অথৰিটি মানে আৰ্ম ফৰ্চেছৰ কি অথৰিটি আছে to prohibit a gathering of 5 or more persons in an area এটা এৰিয়াত 5টাতকৈ যদি অধিক পাৰ্সন থাকে তেতিয়া কি কৰিব পাৰে can use force or even open fire বলপূৰ্বকভাৱে কি কৰিব পাৰে সেই মানুহখিনি আতৰাই পঠাব পাৰে বা ওপেন ফায়াৰ কৰিব পাৰে after giving due warning প্ৰথমতে ৱাৰ্নিং দি ল'ব লাগিব যে ইয়াৰ পৰা আতৰি যাওক আৰু তেনেকুৱা ধৰণৰ যদি কিবা আনলফুল এক্টিভিটি দেখা পায় তেতিয়া কি কৰিব পাৰে ওপেন ফায়াৰ কৰিব পাৰে বা সেই মানুহখিনি আতৰাই পঠাব পাৰে if reasonable suspicion exists the army can also arrest a person without a কোনো warrant নোহোৱাকে এজন মানুহক যদি সন্দেহযুক্ত কোনো নাগৰিক হয় তো সেই মানুহজনক কি কৰিব পৰা যায় কোনো warrant নোহোৱাকে প্ৰায়ৰ warrant নোহোৱাকে এৰেষ্ট কৰিব পাৰে দেন কোনো এটা ধৰক ঘৰত কোনো warrant নোহোৱাকে প্ৰৱেশ কৰিব পাৰে দেন কি কৰিব পাৰে যে এই যি এৰেষ্ট কৰিলে কোনো মানুহক ডিটেইন কৰিলে এই মানুহজনক কি কৰিব যে নিয়াৰেষ্ট যি পুলিশ ষ্টেচন হ'ব সেই পুলিশ ষ্টেচনৰ ইনচাৰ্জৰ হাতত গটাই দিব along with a report detailing the circumstances that led to the arrest কি কাৰণত এৰেষ্ট কৰা হ'ল এই গোটেইখিনি ঘটনা বৰ্ণনা কৰি এটা ৰিপৰ্টৰ জৰিয়তে সেই মানুহজনক পুলিশ ষ্টেচনৰ ইনচাৰ্জৰ হাতত গটাই দিয়া হয় on November 19th 2004 the central government appointed a 5-member committee headed by Justice BP Jivan Reddy to review the provisions of the act in the northeastern states যি APSPA আপোনাৰ প্ৰয়োগ কৰা হৈছে এই APSPAৰ ৰিভিউ কৰিবলে এখন 5-member কমিটি গঠন কৰি দিয়া হৈছিল 19 নৱেম্বৰ 2004ত আৰু সেইখন চেয়াৰম্যান আছিল আপোনাৰ জাস্টিস বিপি জীবন ৰেড্ডি গতিকে আমি পৰীক্ষাত জানিব লগা কথা এইটো যে সেই কমিটিখনৰ চেয়াৰম্যান কোন আছিল চেয়াৰপাৰসন কোন আছিল তো সেয়া হ'ল জাস্টিস বিপি জীবন ৰেড্ডি দেন চাও হওক যে ডিস্টার্ব এৰিয়া বুলি কৈ আছো আমি তো ডিস্টার্ব এৰিয়া এটা কেতিয়া ঘোষণা কৰে ডিস্টার্ব এৰিয়া ইজ ওয়ান which is declared by notification under section 3 of APSPA section 3 আন্ডাৰত এটা এৰিয়া ডিক্লেয়াৰ্ড এৰিয়া হিচাপে ঘোষণা কৰা হয় an area can be disturbed due to differences or disputes between members of different religious ধৰক দুটা গ্ৰুপৰ মাজত কি হয় ধৰ্মক লৈ পেলাই কিবা যদি কনফ্লিক্ট হৈছে দেন ৰেচিয়েল ভাষা লৈ পেলাই তো তেনেকুৱা ধৰণৰ যদি কিবা জাতি ধৰ্ম ভাষা নিৰ্বিশেষে যদি কিবা যদি আপোনাৰ কি হৈছে সেই সম্বন্ধীয় কিবা যদি কনফ্লিক্ট হয় কিবা ডিসপিউট হয় তেতিয়া সেই এৰিয়াটোত এটা ডিস্টার্ব এৰিয়া হিচাপে ঘোষণা কৰিব পৰা যায় the central government or the governor of the state or administrator of the union territory can declare the whole or part of the state or union territory as a disturbed area
হয়তো কেন্দ্ৰীয় চৰকাৰ নহলে গভৰ্ণৰ এখন ষ্টেটৰ বা এটা ইউনিয়ন টেৰিটৰিজৰ এডমিনিষ্ট্ৰেটৰে কি কৰিব পাৰে এখন ষ্টেট বা এটা ইউনিয়ন টেৰিটৰিজ বা এখন ষ্টেট বা ইউনিয়ন টেৰিটৰিজ এটা পাৰ্ট অফ এটা ডিষ্টাৰ্ব এৰিয়া হিচাপে ঘোষণা কৰিব পাৰে আৰু এইটো কি কৰিব লাগিব যে যেতিয়া ঘোষণা কৰিব এইটো অফিচিয়েল গেজেটত এইটো তেওঁলোকে নোটিফিকেশ্যন দিব as per section 3 it can be invoked in places where the use of armed forces in aid of the civil power is necessary then according to the Disturbed Areas Special Courts Act 1976 Disturbed Areas Special Courts Act 1976 once declared disturbed the area has to maintain status quo for a minimum of 3 months যদি হে Disturbed Area Special Courts Act 1976 ৰ আন্ডাৰত এটা এৰিয়া ডিক্লেয়াৰ্ড এৰিয়া হিচাপে ঘোষণা কৰা হয় তাৰ পাছত সেই যে এৰিয়াটো হেতু এটা ষ্টেটাস মেইনটেইন কৰিব লগা হয় 3 মান্থছৰ কাৰণে মিনিমাম 3 মান্থছৰ কাৰণে সো আৰু এটো কি হয় আমাৰ ইয়াতে কি কৰিছে যেনেকৈ নাগালেণ্ডত 6 মান্থছ এক্সটেন্ড কৰি থাকে তো কিন্তু মিনিমাম এটা ষ্টেটাস মেইনটেইন কৰিব লাগে আপোনাৰ 3 মান্থছৰ কাৰণে ওয়ান সাচ এক্ট passed on 11 অলৰেডি কলো 11 সেপ্টেম্বৰ 1958 ত এইটো নাগালেণ্ডত ইমপ্লিমেন্ট কৰা হৈছিল তাৰ পাছত অসমতো কৰা হৈছিল আৰু আজি আসাম ট্ৰিবিউনৰ হেকৰটো ইম্পৰ্টেন্ট টপিক হৈছে এক্সপোৰ্ট অফ আকাশ মিসাইল গেটস ইউনিয়ন ক্যাবিনেট নোট দ্য সেন্ট্রাল গভর্নমেন্ট অন 38 ডিসেম্বৰ 2020 approved the export of indigenously developed surface to air Akash missile system and set up a panel to ensure faster approvals for acquisition proposals by various countries ভাৰতৰ যি indigenously develop কৰা surface to air missile Akash he Akash missile system to বাহিৰত আপোনাৰ এক্সপোৰ্ট কৰাৰ কাৰণে যি সেন্ট্ৰেল গভৰ্নমেন্টৰ ক্যাবিনেট কমিটি আছে সেই ক্যাবিনেট কমিটিৰ পৰা কি হৈছে অলৰেডি পাৰমিশন পাইছে আৰু ইয়াৰ লগতে কি কৰিছে এটা পেনেল গঠন কৰি দিয়া হৈছে সেই পেনেলটোৱে কি কৰিব যে যি আপোনাৰ বাহিৰৰ দেশৰ পৰা বিদেশৰ পৰা কি আহিব যে প্ৰপ'জেল আহিব সেই প্ৰপ'জেল খিনি মানে আকাশ মিসাইল কিনাৰ কাৰণে যি প্ৰপ'জেল আহিব সেই প্ৰপ'জেল খিনি যাতে খুব সোনকালে মানে খৰতকীয়াকে এপ্ৰুভেল দিব পৰা যায় হেতুৰ কাৰণে এখন পেনেল গঠন কৰি দিয়া হৈছে The Akash missile system have over 96% indigenous components and the weapon can hit targets at a range of 25 km or ইয়াৰ range হৈছে 25 km আৰু এই 96% আমাৰ কি হয় indigenously develop হয় আৰু তাৰ range কিমান হয় 25 km So Akash missile systemৰ বিষয়ে ইমানখিনি আমি জানি থোৱাটো ভাল হ'ব যে কি সাৰফেস টু এয়াৰ মিসাইল হয় পৰীক্ষাত ইয়াক কনফিউজ কৰিবলৈ খুদিব পাৰে Akash missile system is a system of surface to air missile then air to air missile air to surface missile surface to surface missile তো এনেকৈ কনফিউজ কৰি পেলাই আমাক খুদিব পাৰে গতিকে আমি জানি থোৱাটো ভাল যে Akash যি মিসাইল সিস্টেম আছে আমাৰ হে সাৰফেস টু এয়াৰ মিসাইল হয় সো আজিলে ইমানখিনিয়ে সো এনেকা ধৰণৰ ভিডিওসমূহ চাই থাকিবলৈ আমাৰ ইউটিউব চেনেলটো লাইক সাবস্ক্ৰাইব আৰু শেয়াৰ কৰিব ধন্যবাদ